অন্তিম সংস্কার কৰিবলৈ আমি তামোল পাণ্ডি মাতিলোঁ, কিন্তু সমাজৰ কোনো ব্যক্তিয়ে নাহিল। মোৰ জোঁৱাই যদি কিবা ভুল কৰিছে মই ভৰিত ধৰিছোঁ। মোৰ জোঁৱাইজনক উদ্ধাৰ কৰক। এজন পিতৃৰ এনে অনুৰোধতো ওলাই নাহিল সমাজৰ কোনো লোক। এনে সমাজক আপুনি কি ক'ব? বসবাসৰ কাৰণে প্ৰয়োজন হয়নে এনে সমাজ? এফালে আপোনজনক হেৰুৱাৰ দুখ, আনফালে আকৌ সমাজৰ কিছুমান সামাজিক ব্যৱস্থা। আপোনজনক হেৰুৱাৰ চিন্তাত হিয়া ঢাকুৰি কান্দিব নে অন্তিম সংস্কাৰ কৰিবলৈ সমাজৰ কোনো ব্যক্তি ওলাই নহাত চিন্তিত হ'ব? জোঁৱাই কি জগৰ লগালে নাজানো, এটা জোঁৱাই মানে মৃত্যু বৰণ কৰিলে। মই ৰাইজক যিটো জোঁৱাই দুখ লগাইছিলে সেই দুখৰ বিনিময়ত মই গুৱা পাণ দিবলৈ গৈ ৰাইজে ক'লে মোক যে আমি আলোচনা কৰিলোঁ, আমি এইগতে যাব নোৱাৰোঁ। এতিয়া তেওঁবিলাকে কি আলোচনা কৰি মোক জোঁৱাই উদ্ধাৰ কৰে, মই সেইটোৱে প্ৰাৰ্থনা ৰাইজৰ ওচৰত। মই ভৰিত ধৰিছোঁ, যদি জোঁৱাই কিবা মাফ খুজিছে মই ধৰিছোঁ ভৰিত জোঁৱাই বদলি। কিন্তু এতিয়ালৈকে কোনো অহা নাই, এতিয়ালৈকে কোনো অহা নাই মোক খৰি দিবলৈ, মৃতকৰ সৎকাৰ কৰিবলৈ। কোনো ৰাইজ অহা নাই মোক। পুৱাৰ ভাগত মৃত্যু হোৱা নাওকটা গাঁৱৰ বাসু কলিতাক সৎকাৰ কৰিবলৈ ওলাই নাহিল ওচৰ চুবুৰীয়া। উপায়হীন হৈ পৰিয়ালৰ লোকে তামোল পাণ্ডিৰ ৰাইজক নিমন্ত্ৰণ কৰিলে, কিন্তু ইমানৰ পাছতো ওলাই নাহিল সমাজৰ এজনো ব্যক্তি। এয়াই আমাৰ সভ্য শিক্ষিত আৰু আধুনিকতাৰ পিছত দৌৰি ফুৰা সমাজ ব্যৱস্থা। হয়, খুব আচলতে আজি এটা দুখজনক বিষয়, দুখজনক কথা। যিহেতু চুঙাজান অঞ্চলৰ খুব নাওকটা গাঁৱৰ খেলৰ বাসু কলিতা নামৰ যিজন ব্যক্তি আজি পুৱা 9 বজাত মৃত্যু হয়, এখেতৰ দেউতাক হয়। আৰু বাসু কলিতা নামৰ ব্যক্তিজনৰ পৰিয়ালটো আচলতে অতি দৰিদ্ৰ সীমাৰেখাৰ তেলৰ। তেখেতলোকে বাহিৰত কৰ্মৰত আছিলে, তথাপিও পূব নাওকটা গাঁৱৰ খেলৰ ৰাইজৰ লগত এটা খুব এটা সম্পৰ্ক আছিলে। দান বৰঙণি চান্দাসমূহ যিসমূহ বিহু সংক্ৰান্তিৰ মতে আহে, সেইসমূহ চান্দা দান বৰঙণি খেলত দিয়ে বুলি ইতিমধ্যে পৰিয়ালৰ লোকে আমাক জনাইছে। কিন্তু আজি খুব দুখৰ কথা, কাৰণ এই মৃতকৰ ব্যক্তিজনৰ আচলতে এই পূব নাওকটা গাঁওবাসী খেলৰ ৰাইজে আচলতে এই ব্যক্তিজনক বাসুকলি কলিতা নামৰ ব্যক্তিজনক আচলতে সৎকাৰ কৰিবলৈ অহা আমি দেখা পোৱা নগ'ল। আৰু যেতিয়া পৰিয়ালৰ লোকে আমাক আচলতে লাচিত থানাখন থলগিৰিক মোক আচলতে যোগাযোগ কৰে, তেতিয়া মই তৎকালীনভাৱে পুৱা 9 বজাতে আহি পেলানি পূব নাওকটা খেলৰ ৰাইজৰ লগত আচলতে আলোচনা কৰিছিলোঁ যে আপোনালোকে আহক, এই ব্যক্তিজনৰ পৰিয়ালটোক উদ্ধাৰ কৰক, ব্যক্তিজনক সৎকাৰ কৰি পৰিয়ালটোক আচলতে উদ্ধাৰ কৰিবৰ কাৰণে মই এটা ফোন যোগেদি আহ্বান কৰিছিলোঁ। কিন্তু নহাত আচলতে আমি পুনৰ গোৰ্খা ছাত্ৰ সন্থাৰ সতীৰ্থসকলৰ লগত যোগাযোগ কৰিলোঁ। আমি লাচিত থানা থলগিৰিৰ সতীৰ্থসকল আহিলোঁ আৰু ওচৰ চুবুৰীয়া আচলতে ঘৰৰ কাষৰ ওচৰ চুবুৰীয়া পৰিয়ালৰ বিভিন্ন ব্যক্তি আজি এই ব্যক্তিজনক আচলতে সৎকাৰ কৰিবৰ কাৰণে আহিছে। কিন্তু আজি আচলতে চুঙাজানবাসীৰ কাৰণে এটা লজ্জা বিষয় বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব, যিহেতু আমি এখন সমাজত বসবাস কৰোঁ আৰু আমি সমাজখনত এইটো কাৰণে বসবাস কৰোঁ যে আমাৰ যিকোনো বিপদ আপদৰ সময়ত আচলতে সেই সমাজবাসী ৰাইজে আচলতে আমাক আহি পৰিয়ালটোক আহি আচলতে উদ্ধাৰ কৰিব বুলি এটা খুব এটা আশাবাদী হৈ আমি সমাজত আচলতে বসবাস কৰোঁ। মানৱ সমাজক লজ্জাজনক কৰা অমানৱীয় ঘটনা নে মুখা পিন্ধা সভ্য শিক্ষিত সমাজ বুলি ক'ব? শেষত উপায়হীন হৈ দুৰ্ভগীয়া পৰিয়ালটিয়ে খবৰ দিয়ে লাচিত সেনা অসম থলগিৰি নামৰ সংগঠনটোক। অৱশেষত লাচিত সেনাৰ অসম থলগিৰি গোৰ্খা ছাত্ৰ সন্থাৰ লগতে পৰিয়ালৰ লোকসকলৰ উপস্থিত থাকি লোকজনক শেষ সৎকাৰ কৰে। বাস্তৱত কোনে মাতিব এইসকল লোকৰ বিৰুদ্ধে নে এনে ঘটনাৰ বিৰোধিতা কেৱল ছ'চিয়েল মিডিয়াতে সীমাবদ্ধ হৈ থাকিব? সৰুপথাৰৰ পৰা দিবাকৰ বৰাৰ ৰিপৰ্ট টাইম 8।